या गोलापे चिकेन बनाब रेडी होइसे या पियाज काटि लैसे नर्मेल आलुरे बनाम चिकेन धुइ আছে टाइमो মানে অলপ খেলি মেলি আছে আজি ইয়াতে আমি ম্যাক্সিমাম গাহৰিয়ে খাওঁ গাহৰি খোৱা ন পুৰা या মাংস বনাব আৰু পুৰা মাংস মানে কেতিয়াবা ভাল হয় কেতিয়াবা বেয়া হয় আপোনাৰ ভাগ্যৰ কথা ভালে হ'ব আজি আজি পুৰা মছনে গৈ আছে অলপ চিষ্টেমটো বেলেগ ন চিষ্টেমটো বেলেগ যদি আপুনি মছলাটো যদি ভালকৈ সিজাই নলয় তেতিয়া পেটৰ কাৰণে বেয়া নহয় পানী দি লৈছা ন পানী দি লৈছোঁ মছলাটো ভালকৈ সিজাই ল'ম মছলাটো ভালকৈ সিজি যাব তাৰপিছত মাংস আৰু আলুটো দি দিম ফাৰ্ষ্ট দেখিলোঁ মই অঁ দেখা নাছিলে ন নাই কিছুমানে পাগল বুলি ভাবে দিলোবা পাৰু বতৰা কি যে বুকু ভৰা মোৰে মন বননিত তুলিলে ধুৰীয়া গানে গানে হালধি আমাৰ বেচেলৰ ল'ৰা থকা মানুহ তথাপি চিজিলকৈ ৰাখিছোঁনে ৰাখিছে বহুত বঢ়িয়া এনেই আমাৰবিলাকো এনেকৈয়ে থাকে আৰু কিটচেনটো ধুনীয়া ক মোৰ বস্তুটো কেনেকুৱা হ'ল জানে আমি আগতে এটা বেলেগ মানে এপাৰ্টমেণ্টত আছিলোঁ হয় থাকোঁতে তাৰ ওপৰত মানে চটত হেৰি খেতি কৰিছিলোঁ খেতি নহয় এই যে মাছৰ কাৰ্টুনত যে ৰয় মহানিমা চৰি নৰসিংহ নৰসিংহলৈ একদিন চিকেন আনিলোঁ তাৰমানে মানে নৰসিংহ বনাব মন গ'ল চিকেন ক'ত আৰু নৰসিংহ বিচাৰিব যাব গ'লোঁ ওপৰত ফটোটো উঠি যাব দেখি যাব নৰসিংহ যাই চিঙি আনিলোঁ বেছি আনা নাই অলপমান আনিছোঁ আমি মিক্সাৰত মাৰিলোঁ মাৰি মেলি চিকেনটো বনালোঁ কমপ্লিট ৰেডি তাৰপিছত লগত দুজন আছিলোঁ তাহাঁতক খাব দিলোঁ তাতো বাই তাৰপিছত সিহঁতে খাইটো তিতা হ'ল চিকেনটো তিতা কেনেকৈ তাৰপিছত আপোনাৰ ঘটনাটো যেতিয়া ৰিচাৰ্চ কৰিলোঁ গম পালোঁ এই মানে নৰসিংহৰ লগত এক চাইডে নিমপাতো আছিল মহানিমপাত এই দুয়োটা একেলগে আমি মানে বনালোঁ তাড়াতাড়িতে দুয়োটা একেলগে তাড়াতাড়িতে বনালোঁ মানে অলপ জল্দি জল্দি আনিব গৈছিলা বেলেগত খেতিছিলে চোৰ কৰিবা দে ओ भाई मारो मुझे मारो मारो मुझे मारो मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक हो रहा है মনে মনে আৰু মনে মনে আনি মেলি এনেকৈ বনাওঁতে মোৰ গ'ল আৰু মাংসটো খালে নেকি ক'ত খাব ধুই খালোঁ আনকি মাংসৰ ভিতৰলৈকে সোমাই গৈছোঁ পুৰা তিতা তিতা আজিতো এইটো হোৱা নাই আজি দিয়াই নাই মই তেতিয়াৰ পৰা মই মানে এইটো ট্ৰাই নকৰোঁ মানিমুৰ পাতেৰে তিতাৰ পাতেৰে মাংস বনাইছিলে এদিন হিরে হিরে চুপিয়া আবেগের কই যায় খুনা খুনা পিড়িতি